আজি আনসকল বিৰোধীয়ে ৰাজ্যপালৰ ভাষণ শুনিবৰ কাৰণে সিদ্ধান্ত লৈছে, তেওঁলোকে মনে মনে শুনি আছে। কিন্তু মোৰ পক্ষে, ৰাইজৰ দলৰ পক্ষে এনেকুৱা মিছা কথা শুনি থকাটো কেতিয়াও সম্ভৱপৰ নহয়, আৰু গতিকে আমি তাৰ প্ৰতিবাদ কৰিছোঁ। আৰু প্ৰতিবাদ কৰাৰ কাৰণে তেওঁলোকে আমাক সদনৰ পৰা বহিষ্কাৰ কৰিছে। এই সংগ্ৰাম অব্যাহত থাকিব, সদায় বিৰোধী হিচাপে সত্য আৰু সুন্দৰৰ পক্ষত, জনতাৰ পক্ষত, ৰাইজৰ পক্ষত সদায় অৱস্থান গ্ৰহণ কৰি থাকিম। তাৰ কাৰণে সদনৰ পৰা কেৱল বহিষ্কাৰ উপায় নহয়, প্ৰয়োজন হ'লে বিধানসভাৰ সদস্য পদ ত্যাগ কৰিম, প্ৰয়োজন হ'লে বিধানসভাৰ সদস্য পদ ত্যাগ কৰিম, কিন্তু কেতিয়াও ৰাইজৰ বিপক্ষে, ৰাইজৰ কথা ভুৱাকৈ মিছাকৈ কেতিয়াও এনেকৈ গাই থাকিবলৈ দিয়া নহ'ব। তেওঁ প্ৰনাউন্সো কৰা নাই কিমান সময়ৰ কাৰণে সদনৰ পৰা বহিষ্কাৰ কৰিছে, এইটো প্ৰনাউন্সো কৰা নাই। আৰু মোৰ কাৰণে জীৱনৰ মোৰ প্ৰথমটো বহিষ্কাৰ, আৰু ৰাজ্যপালৰ ভাষণৰ বিৰুদ্ধে গৈ মই জীৱনৰ প্ৰথমটো বহিষ্কাৰৰ সন্মুখীন হৈছোঁ। মোৰ কাৰণে জীৱনৰো এটা গুৰুত্বপূৰ্ণ দিন। আৰু আজিৰ দিনটোৰ পৰা এই চৰকাৰৰ বিৰুদ্ধে প্ৰকৃত অৰ্থত যোৱা এবছৰ, প্ৰায় এবছৰ দিন ধৰি আমি এটা মডাৰেট ষ্টেণ্ড লৈ আছিলোঁ। মডাৰেট সমালোচনা কৰিছিলোঁ, কিন্তু ঠাণ্ডাকৈ সমালোচনা কৰি আছিলোঁ। কিন্তু এবছৰ হৈ গ'ল, এক বছৰৰ ভিতৰত তেওঁলোকে 1 লাখ নিবনুৱাৰ নিযুক্তি দিম বুলি কৈছিলে, দিলেনে? তেওঁলোকে মাটিৰ কথা কৈ আছে। অসমত 6 লাখ ভূমিহীন মানুহ, বানপানীৰ গৰাখহনীয়াত পৰা মানুহ এতিয়াও মথাউৰিৰ ওপৰত বসবাস কৰে, সেই সম্পৰ্কে এটাও শব্দ কোৱা নাই। গুৱাহাটীৰ ভূমিহীন মানুহবিলাক, পাহাৰৰ ওপৰত বসবাস কৰা খিলঞ্জীয়া মানুহবিলাকক মাটিৰ পট্টা দিবনে নাই, এই শব্দ এটাও তেওঁলোকে কোৱা নাই। তেওঁলোকে জল জীৱন মিছনৰ বিৰাট প্ৰচাৰ কৰি আছে, কৈছে যে জল জীৱন মিছনৰ জৰিয়তে গোটেই অসমৰ মানুহক পানী দি দিছে, বিভিন্ন ধৰণৰ তেওঁলোকে প্ৰতিশ্ৰুতি দিছে, বিভিন্ন ধৰণৰ কথা কৈছে। কিন্তু আমি সকলোৱে জানো যে জল জীৱন মিছন এটা সম্পূৰ্ণৰূপে কেলেংকাৰীৰে পূৰ্ণ এটা আঁচনি হৈ পৰিছে অসমত। অসমত জল জীৱন মিছন এতিয়া সম্পূৰ্ণৰূপে কেলেংকাৰীৰে পূৰ্ণ। গতিকে কোনো পৰ্যায়ে চৰকাৰৰ এনেকুৱা ধৰণৰ ভুৱা কথা, এনেকুৱা ধৰণৰ মিছা প্ৰতিশ্ৰুতি, এনেকুৱা ধৰণৰ মিছা বক্তব্য কেতিয়াও সহ্য কৰা নহ'ব। নহয়, মই কৈছোঁ যে যদি বিধানসভাত, আপোনালোকে সকলোৱে জানে যে বিধায়ক হিচাপে মই মাত্ৰ 1 মিনিট 17 ছেকেণ্ড ভাষণ দিবলৈ পাওঁ, মাত্ৰ 1 মিনিট 17 ছেকেণ্ড ভাষণ দিবলৈ পাওঁ। মোৰ ভাষণৰ ওপৰত মুখ্যমন্ত্ৰীয়ে 1.5 ঘণ্টা ভাষণ দি দিয়ে। মোৰ ভাষণ দি থাকোঁতে বিজেপিৰ সদস্যবিলাকে হুলস্থুল কৰি দিয়ে, মোৰ কথা শুনিব নোৱাৰা কৰি দিয়ে। মই বিধানসভাত মোৰ কথাই ক'বলৈ সুবিধা নাপাওঁ। গতিকে মই মাজত মাত মতাৰ বাহিৰে ৰাস্তা ক'ত? মুখ্যমন্ত্ৰীয়ে যেতিয়া বেলেগ এজনে বক্তৃতা দি থাকে, মুখ্যমন্ত্ৰীয়ে মাজত মাত মাতি থাকোঁতে বিধানসভাৰ অধ্যক্ষই কয় যে মুখ্যমন্ত্ৰীয়ে উত্তৰ দি আছে, খুব ভাল হৈছে। আমি যেতিয়া বক্তব্য দিওঁ, মাজত এটা দুটা শব্দ কওঁ আমি, তেতিয়া তেওঁলোকে আমাক এক্সপেল কৰে। বিধানসভাৰ অধ্যক্ষজন আজিৰ দিনটো তেনেকুৱা, সম্পূৰ্ণৰূপে বিজেপিৰ সদস্যৰ নিচিনা কাম কৰে। গতিকে নিশ্চিতভাৱে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব। আৰু এই প্ৰতিবাদ অকল বহিষ্কাৰ হোৱাতে, সদন ত্যাগ কৰাতে এইটো শেষ নহ'ব। মই আকৌ কৈছোঁ যে প্ৰয়োজন হ'লে বিধায়ক পদ ত্যাগ কৰিম, তথাপিও কেতিয়াও বিধানসভাৰ মজিয়াত, পবিত্ৰ বিধানসভাৰ মজিয়াত এনেকুৱা আভুৱা ভৰা কথা কেতিয়াও শুনি থ'ব